নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই আল্টিভিট চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই আল্টিভিট চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, আল্টিভিট চিৰাপটো মেনুফেকচাৰ কৰিছে ইষ্ট আফ্ৰিকান অভাৰচিজ লিমিটেড আৰু মাৰ্কেটিং কৰিছে এলকেম লেবৰেটৰীজ লিমিটেড। আৰু এই পেকটো 200 ml পেক হয়। 200 ml বটলৰ দাম হ'ল 160 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, এই চিৰাপটো ইমিউনিটি বুষ্ট কৰাৰ বাবে ব্যৱহাৰ কৰা হয় আৰু এই চিৰাপটো বহুতো কম্পজিশ্যনৰ দ্বাৰা তৈয়াৰ কৰিছে, যেনেকৈ আপোনাৰ কাৰ্বহাইড্ৰেট, ভিটামিন B1, ভিটামিন A, ভিটামিন B2, ভিটামিন B3, ফলিক এচিড, ভিটামিন D3, ভিটামিন B12, জিংক, কপাৰ, প্ৰটিন আদি বহুতো উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল, আল্টিভিট চিৰাপটো যিসকল লোকৰ শৰীৰ অতিকৈ দুৰ্বল, শৰীৰত শক্তি নাপায়, কোনো কাম কাজ কৰিবলৈ ইচ্ছা নাযায়, কোনো খাদ্য খাবলৈ মন নাযায়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াতে থকা ভিটামিন এয়ে চকুৰ উপযোজন ক্ষমতা বৃদ্ধি কৰে। ইয়াত থকা কাৰ্বহাইড্ৰেটে শৰীৰৰ দুৰ্বলতা দূৰ কৰাত সহায় কৰে আৰু ইয়াত থকা ভিটামিন চিয়ে শৰীৰৰ ৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। বন্ধুসকল, ইয়াৰ লগতে ভিটামিন চিয়ে দাঁতৰ আৰু মুখৰ যিকোনো ধৰণৰ ঘাঁ নিৰাময় কৰাত সহায় কৰে। তো বন্ধুসকল, ইয়াত থকা ভিটামিন ইয়ে শৰীৰৰ ছালৰ উজ্জ্বলতা বৃদ্ধি কৰে, লগতে চুলি সৰাৰ সমস্যা দূৰ কৰে। বন্ধুসকল, ইয়াত থকা ভিটামিন B6 আৰু ফলিক এচিডে শৰীৰ সুস্থ আৰু সবল কৰাত সহায় কৰে, শৰীৰত হোৱা এনিমিয়া ৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। আনহাতে ভিটামিন D3য়ে হাড়ৰ গঠনত সহায় কৰে। বন্ধুসকল, গৰ্ভৱতী মহিলাৰ বাবে এই চিৰাপটো বহুত কাম কৰে। যিসকল মহিলাই শিশুক স্তনপান কৰায় সেইসকলেও এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে, বহুত ভাল ৰিজাল্ট পাব। তো বন্ধুসকল, এই চিৰাপটো শিশুৰ বাবে 6 পৰা 12 বছৰ বয়সৰ শিশুৰ বাবে 5 ml কৈ দিনত 2 বাৰ অথবা আপোনালোকে খোৱাৰ পিছত ব্যৱহাৰ কৰাব, আৰু এডাল বা বয়সৰ লোকে 10 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব। বন্ধুসকল, আল্টিভিট চিৰাপটোৰ ৰিজাল্ট অতিকৈ বেছি। আপোনালোকে ব্যৱহাৰ কৰক, আপোনাৰ যিকোনো ধৰণৰ শৰীৰৰ দুৰ্বলতা দূৰ হ'ব। তো বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ অলপ চলপ গেছ হোৱা, বমিৰ ভাৱ, এনেকুৱা ধৰণৰ ছাইড ইফেক্ট দেখা দিব পাৰে। বন্ধুসকল, এই চিৰাপটোৰ বিশেষ কোনো ধৰণৰ ছাইড ইফেক্ট নাই। তথাপি আপোনালোকে যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে তেন্তে আপোনালোকে চিকিৎসকৰ পৰামৰ্শ ল'ব আৰু এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই আল্টিভিট চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।